বিরতির পিছত পুনর্ভতি আইসো আলোচনার মজলে রেজাউল করিম। প্রশান্ত চক্রবর্তী উল্লেখ করার দরে দেশত এক আইন প্রবর্তিত হলে বর্তমান সংখ্যালঘু সমাজত যে জন্ম নিয়ন্ত্রণহীন পরিস্থিতির উদ্ভব হয়েছে তাক নিয়ন্ত্রণ করবা যাব বলে ধারণা করেছে, সচাকে সেয়া সম্ভব নে? আর সে ক্ষেত্রে আপনার সহমত আছে নাই? চাওক, দেশত এখন দেশত সকল জনগণের কারণে এটা আইন হব লাগে আর লাগে নে নালাগে, একচুয়ালি এই গোটেই প্রসঙ্গটো অকমান বেলেগ প্রসঙ্গ। আর এই প্রসঙ্গটোত গোটেই ভারতবর্ষের যখন বিচিত্র সমাজ, মই নাভাবো যে গোটেই ভারতবর্ষের বিচিত্র সমাজ হিসাবে প্রত্যেকজন নাগরিকই এই কথা কেতিয়াবা একমত হব পারিব। যদি একমত হব পারে সেটা বেলেগ কথা, কিন্তু একমত হব পারিব নে নোয়ারে সেটা একটা বিতর্ক বিষয় বা পৃথক বিষয়। কিন্তু আপনি ব্যক্তিগতভাবে আপনি কি কয়, আপনি বিচারে? চাওক, মই ব্যক্তিগতভাবে এটা কথা কব খুঁজো যে যি নিয়ম কানুনে দেশত প্রগতি আনিব পারে, যি নিয়ম কানুনে জনসংখ্যা বৃদ্ধির নিয়ন্ত্রণ করাই নহয় মানুহক উচ্চ শিক্ষিত করিব পারে, যি নিয়ম কানুনে মানুহৰ অর্থনৈতিক স্বাবলম্বিতা আনিব পারে আর নিজকে এখন সভ্য সমাজের নাগরিক হিসাবে প্রতিষ্ঠা করিব পারে, সেই নিয়ম কানুন মানি চলাত মোৰ একো আপত্তি নাই আর সেই নিয়ম কানুনের প্রতি মই সদায় আগ্রহী। কিন্তু এই ক্ষেত্রত এই যেটো এতিয়া আমি জন্ম নিয়ন্ত্রণের কথা বা জনসংখ্যা বৃদ্ধির কথা কৈছো, ইয়াত মই কবলগা কোনো বিতর্কিত কথা নহয়। কথাটো এনেকুৱা যে আমার কিছুমান কথা, যি কথাবিলাকর মূল মেসেজটো আমি প্রত্যেকেই নাজানো, মানে কৈছো কি মই উভয় ধর্মর মানুষ, হিন্দু ধর্ম বা মুসলমান ধর্ম, হিন্দু ধর্মের কথা মই বহুত নাজানো, মোর কথা বহুত হেৰি নাজানে, কিন্তু বাহিরত দেখি থকা এখন চিত্র, সেই চিত্রখনের উপরতেই নির্ভর করে আমি গোটেই সমাজখন বা গোটেই দেশখন বা গোটেই জাতিটো বা গোটেই ধর্মাবলম্বী লোকসকলের উপর আমি এক ধরনের কথা মন্তব্য করে দিও কিন্তু করব নালাগে। উদাহরণ হিসাবে মই কৈছো যে চারিগী পত্নী রাখবপরাকে ইসলাম ধর্মত এটা নিয়ম আছে, এই কথাখিনি একবারে কোরআনের সুরা নিচাত স্পষ্টভাবে উল্লেখ আছে যে চারিগী পত্নীক এগারী মুসলমান মানুষে রাখব পারে, কিন্তু যি কন্ডিশনত রাখব পারে, কি কন্ডিশনত রাখব পারে, এনেকা নহয় যে মই খাবলেই নাপাও, মোর মন গল, সাংঘাতিক যৌন তীব্রতা আছে, গতি মই একাধিক্রমে চারিগী পত্নীক মই রাখিলো, আর সেইটো ইসলামে পারমিট নকরে। এই কারণে মই কথাখিনি কৈছো যে এই যে চারিগী মহিলা রাখি চারিগী পত্নী রাখিব পারে, তার যে কন্ডিশনটোর আরবিত ইংরাজি ব্যাখ্যাটো এনেকুৱা যে ইফ ফর এক্সাম্পল দি হাজবেন্ড স্পেন্ডস টু নাইট উইথ ওয়ান ওয়াইফ এন্ড ওয়ান উইথ দ্য আদার, অর গিফটস ফর মান্থলি এক্সপেন্স রুপিস 100 টু ওয়ান ওয়াইফ এন্ড রুপিস 50 টু দি আদার। তার মানে যদি পতিয়ে এগারী পত্নীর লগত বেশি সময় কটায়, যদি এগারী পত্নীক হাত খরচ করবর কারণে 100 টাকা দিয়ে, এগারীক যদি 50 টাকা দিয়ে, যদি এগারী পত্নীক থাকিবর কারণে সা সুবিধা বেশিকে দিয়ে আর আন এগারী যদি কমকে দিয়ে, তেতিয়া হলে এগারীর প্রতি আন এগারীক অন্যায় করা হব আর অন্যায় করবর কারণে কোনো কারণতেই একাধিক পত্নীর লগত অন্যায় করবর কারণে অনুমতি ইসলাম ধর্মই বা কোরআনত দিয়া নাই। আর সেই কারণে কৈছে যে তুমি একাধিক পত্নী রাখিব পারিবা যদিহে সকলের প্রতি সমান জাস্টিস করিব পারা, আর যদি নোয়ারা দেন অনলি ওয়ান, সেই কথা স্পষ্টভাবে লিখা আছে দেন অনলি ওয়ান। গতি এই যে এই কথাখিনি হয়েছে কি, এটা আমার সমূহীয়াভাবে মই হিন্দু মুসলমান বলে কবলে আমি শিক্ষিত সকল লোকে এই অনুগ্রহ সমাজখনের মাজত গই এই বিষয়বিলাক, এই পজিটিভ কথাবিলাক আমি যদি প্রচার করো, তেতিয়াহলে নিশ্চয়কৈ এই ধর্মীয় গণ্ডির মাজত থাকিও তেওঁলোকৰ মাজতো যে কবাত সচা কথা বা সুফল আছে, সেই কথাখিনি যেদিনাখন উপলব্ধি করব, আর সেই উপলব্ধি করবলৈ গলে আমি ভাবা মতে জন্ম নিয়ন্ত্রণে হব বা সমৃদ্ধি হয় সেইটো হব। হয় নুরুল ইসলাম ডাঙরিয়া, যে যিখিনি কথা চক্রবর্তীয়ে কৈছে আৰু রেজাউল করিমে কৈছে, তেনেকুৱাকে সংস্কারমুখী কাম কাজ আপোনালোকে যেহেতু কৰি আছে, মোৰ কথাটো হৈছে যে আপোনালোকৰ সেই কাম কাজত মানুহৰ সহাৰি আৰু আপোনালোকৰ শ্ৰেণীৰ মানুহৰ সহযোগিতা কেনেকুৱা পাইছে? আমি এই ক্ষেত্ৰত সহযোগিতা পাইছো, আমি যতে গৈছো, আর বিশেষকে সহযোগিতার ক্ষেত্র মানে সুদিছো যে যখন ধর্মীয় ক্ষেত্র নেতৃস্থানীয় ব্যক্তি সহযোগিতা পাইছেন নাই ধর্মীয় সেই ফালের পর আমি হয়তো কেতিয়াবা আমি হেৰি হৈছো, লাঞ্ছিত হৈছো, কিন্তু শেষত গৈ আমি সাকসেসফুল হৈছো। হয়, গতি আমার উদ্দেশ্য আমি চর চাপরিবিলাকত আমি যেনেকুৱা ঘুরি ফুড়ি আমি দেখিছো, আমি কেবল এটা ক্ষেত্রতেই
আমি যোৱা নাছিলোঁ, আমি শিক্ষাৰ ক্ষেত্ৰতো গৈছোঁ, আমি স্বচ্ছতাৰ ওপৰতো গৈছোঁ, আমি স্কুল প্ৰতিষ্ঠা কৰাৰ কাৰণেও আমি কৈছোঁ। তাৰ কাৰণ ছোৱালী এজনী স্কুলত যাবলৈ হ'লে 5 কিলোমিটাৰ, 6 কিলোমিটাৰ বা 10 কিলোমিটাৰো যাব লাগে। তেনে ক্ষেত্ৰত আমি উপদেশ দিছোঁ যে তোমালোকে স্কুল পাতা আৰু ছোৱালীবিলাকক শিক্ষিত কৰোৱা। আৰু আপোনালোকৰ সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই ছোৱালী স্কুললৈ পঠিয়াইছে, গৈছে। এয়া মানে অসমৰ প্ৰায়বিলাক চহৰ অঞ্চলতে তেনেকুৱা সঁহাৰি পাইছে আপোনালোকে? আমি ধুবুৰীৰ ফালে আমি অলপ বেছি দিন যাব পৰা নাই, কিন্তু আপোনালোকে সৰ্বাধিক সঁহাৰি কোন অঞ্চলত পাইছে? বৰপেটা জিলাত সৰ্বাধিক সঁহাৰি পাইছে। তুলনামূলকভাৱে কম সঁহাৰি ক'ত পাইছে? তুলনামূলকভাৱে আমি ধুবুৰীত ইমান এটা আমি ড্ৰাইভ দিব পৰা নাই, কিন্তু তেনেকুৱা আমি ক'ব নোৱাৰিম। কিন্তু বৰপেটাত আমি 100% সাকসেস, বৰপেটাত যথেষ্ট সফল হ'ব পাৰিছে, যথেষ্ট সফল হ'ব পাৰিছে। হয়, হিমাশ্ৰী দেৱী, যে অসমৰ জনসংখ্যাৰ প্ৰসংগটো আপুনি পূৰ্বতে সেই জিলাকেইখনৰ কথা উল্লেখ কৰিছিলে, আৰু এখেতসকলে সেই জিলাত এনেকৈ সামাজিক কিছুমান কাম কাজ কৰি আছে, যে এতিয়া সেই সামাজিক কাম কাজ কৰা লোকসকলক একেলগে লৈ চৰকাৰী মহল বা আপোনালোকৰ দৰে মানে ৰাজনৈতিক ক্ষেত্ৰৰ ব্যক্তিসকল আগবাঢ়ি যোৱাটো সম্ভৱ হ'বনে? চাওক ভাস্কৰ দা, আজি বিশ্ব জনসংখ্যা দিৱস উপলক্ষে আপোনালোকে আজি বৰ সুন্দৰ টপিক এটা এই অনুষ্ঠানটোত আৰম্ভণি কৰিছে, আৰু মই ভাবোঁ এই বিষয়ে সাম্প্ৰতিক সময়ৰ পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি সৰ্বাধিক সজাগতাৰ প্ৰয়োজন হৈছে, আৰু এই অনুষ্ঠানটোৰ জৰিয়তে আজি এটা আমি খুঁটি হিচাপে মানে কিবা এটা আগবাঢ়িব বুলি মই ভাবোঁ। আৰু চৰকাৰী ক্ষেত্ৰত আমি যদি বিগত সময়ছোৱাত দেখোঁ যে ডক্টৰ পদ্মশ্ৰী ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়াই বহুত এক সুদূৰ প্ৰসাৰী তেওঁ ভূমিকা পালন কৰিছে, আৰু তেওঁ বহুত ধৰ্মীয় সংগঠনৰ ৰুখৰ বলিও হৈছিল এই ক্ষেত্ৰত তেখেতে আগবাঢ়োতেন। জামান ডাঙৰীয়া আমাৰ লগত আছে, তেখেতে একেলগে কাম কৰা, গতিকে তেখেতে অতি ভালদৰে গম পাব যে কেনেধৰণৰ পৰিস্থিতিত সেই অশিক্ষিত লোকসকলক, চৰ চাপৰি যিসকল অশিক্ষিত লোক আছে, বিশেষকৈ ধৰ্মীয় তেওঁলোকে গোৰামীৰ বলি হৈছে। গোৰামী বুলি কিয় কৈছোঁ, তেওঁলোকে প্ৰকৃততে ধৰ্মীয় নেতা এজনে যিধৰণে তেওঁলোকক আগবঢ়াই মানে তেওঁৰ লাভালাভৰ কাৰণে আগবঢ়াব বিচাৰিছে সেইধৰণে গৈছে, কিন্তু প্ৰকৃত ধৰ্মৰ পৰা তেওঁলোকক আঁতৰাই ৰখা হৈছে আৰু সেইধৰণে তেওঁলোকে আগবাঢ়ি গৈছে। সেই লোকসকলক তেওঁলোকে আনি, ইলিয়াছ আলী ডাঙৰীয়াৰ দৰে ব্যক্তিয়ে আনি এক যি জনসংখ্যা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ভূমিকা পালন কৰিছে, মই ভাবোঁ চৰকাৰেও সেই তেখেতসকলক, যিসকলে সমাজ সচেতন লোক আছে, সেই লোকসকল বা যিখিনি সামাজিক সংগঠন আছে বিভিন্ন, সেই সকলো সংগঠনৰ লগত একেলগে লগ লাগি, আৰু মই ভাবোঁ যে আমাৰ সাধাৰণ নাগৰিকৰো ই এক কৰ্তব্য হোৱা উচিত। আমি বিশ্বৰ বহুত কেইখন উন্নত দেশ আছে য'ত চিটিজেন চাৰ্টাৰ্ড আছে, সেই চিটিজেন চাৰ্টাৰ্ডৰ মতে তেওঁলোক নাগৰিকজন কেনেকুৱা হ'ব পাৰে, সেই নাগৰিকজনৰ কৰ্তব্য কি, তেওঁৰ ঘৰত কিমান সংখ্যক মানুহ থাকিব বা তেওঁ গাড়ীখন কেনেকৈ ল'ব, সেইসমূহ এক লিখিত চাৰ্টাৰ্ডত উল্লেখ আছে। কিন্তু আমাৰ ভাৰতৰ দৰে উন্নয়নশীল ৰাষ্ট্ৰত, যি এখন বিশাল ৰাষ্ট্ৰ আৰু সৰ্বাধিক এতিয়া বৰ্তমান চীনক অতিক্ৰমী সৰ্বাধিক পপুলেটেড কাণ্ট্ৰি হ'ব গৈ আছে, এই এখন ৰাষ্ট্ৰত এখন এই চাৰ্টাৰ্ড অনাটো প্ৰয়োজন, কিন্তু অতি শীঘ্ৰে ই সম্ভৱ নহ'ব বুলি মই ভাবোঁ। কিন্তু চাওক, সঁচাওক আপুনি এটা কথা কওক, মই আপোনাক এটা কথা ক'ব গৈ আছোঁ যে আমাৰ যিখন ফেমিলি ৱেলফেয়াৰ প্লেনিং ডিপাৰ্টমেণ্ট যিটো আছে, পঞ্চবাৰ্ষিক পৰিকল্পনাৰ পাছত আমাৰ কন্যা সন্তানৰ বিয়াৰ বয়সৰ সময়সীমা বঢ়াই দিয়া হৈছিল 14-18 বছৰ, আৰু ল'ৰাৰ ক্ষেত্ৰত বৃদ্ধি কৰা হৈছিল এয়া 18-21 বছৰ। আৰু আমি যদি এতিয়া চাওঁ যে লাষ্ট ইয়েৰ যেতিয়া মাননীয় মোদী ডাঙৰীয়া শাসনত আছিলে, তেতিয়া তেওঁ ইউনিফৰ্ম পপুলেশ্যন পলিচি এখনৰ অনাৰ কথা এটা প্ৰপ'জেল আগবঢ়াইছিল, আৰু এই উপলক্ষে মই যিমান দূৰ আমি গম পাইছোঁ যে এই উপলক্ষে যিখন পৰিষদ গঠন কৰা হৈছিল, সেই পৰিষদখনে সমগ্ৰ দেশতে ইতিমধ্যে ছাৰ্ভে চলাই আছে, আৰু মই আশাবাদী যে চৰকাৰে জনসংখ্যা নিয়ন্ত্ৰণ ক্ষেত্ৰত এক কঠোৰ আইন প্ৰণয়ন কৰিব আৰু ইউনিফৰ্ম পপুলেশ্যন যিখন পলিচি, অতি শীঘ্ৰে এই পপুলেশ্যন পলিচিখন গৃহীত হ'ব মই ভাবোঁ, আৰু মই আশাবাদী। আৰু তাৰ লগতে মই গৃহীত কৰাটো জটিলতা নাই, কৰিব পাৰিবই লাগে আচলতে। হয়, কিন্তু ই অতি
ক্ষন্তেকীয়া সময়ত সম্ভৱ নহয়, কিয়নো যিহেতু আমাৰ যিটো ডেমোগ্ৰাফি আছে, ছ'চিয়েল যিটো ডেমোগ্ৰাফি, পপুলেশ্যন যিটো ডেমোগ্ৰাফি, এইটো হিউজ হয়। গতিকে অতি কম সময়ৰ ভিতৰত ইয়াত সম্পূৰ্ণ দিশ চালি জাৰি চাই এডপ্ট কৰিব পাৰিব, এইটো মানে হাতী মাৰি ভুৰুকাত ভৰোৱা দৰে এটা কথা হ'ব, বিশাল কথা। গতিকে বিশাল কথা সমাধান কৰিবৰ কাৰণে জনাদেশ দিয়ে ৰাইজে, আৰু মই কৰিব লাগিব। মই কৈছো আমি আশাবাদী যে অতি শীঘ্ৰে এই পপুলেশ্যন পলিচিখন এডপ্ট কৰা হ'ব, হয়, আৰু চৰকাৰে অতি শীঘ্ৰে এক কঠোৰ জনসংখ্যা নীতি আইন মানে প্ৰণয়ন কৰিব লাগে। আৰু এই ক্ষেত্ৰত আমিও আহ্বান জনাওঁ, সমূহ ৰাইজে আহ্বান জনোৱাটো মই প্ৰয়োজন বুলি ভাবোঁ। মই আহি আছোঁ ডাক্তৰ জামান, যিটো কথা যে আপোনালোকে যিখিনি কাম এতিয়া বিভিন্ন অঞ্চলত কৰি আছে, যিহেতু সেই অঞ্চলসমূহত পৰম্পৰাগত বিশ্বাস, ধৰ্মীয় নেতৃবৰ্গ, স্থানীয় ধৰ্মীয় নেতৃবৰ্গৰে আপোনালোকক কেনেদৰে সঁহাৰি জনাইছে, পৰম্পৰাগত বিশ্বাসৰ লগত কেতিয়াবা সংঘাত হৈছে নেকি? মোৰতো চাকৰি জীৱনত এজ এ স্ত্ৰী ৰোগ বিশেষজ্ঞ হিচাপে মই 1983 চনৰ পৰাই প্ৰথম চাকৰি জীৱন মই আৰম্ভ কৰিছোঁ, আৰু তেতিয়াৰ পৰা মই লেপাৰস্কোপিক ষ্ট্ৰে যিটো মানে ফিমেল যিটো বন্ধ্যাকৰণ, মহিলাৰ বন্ধ্যাকৰণ তেতিয়াৰ পৰাই মই কৰি আছোঁ 1983 চনৰ পৰা। প্ৰথম অৱস্থাত আচলতে আমাৰ কি আছিল, মটিভেটৰ আছিলে, আশাবিলাকে মানে মটিভেটৰ মানি তেওঁলোকক টকা দিছিলোঁ যে আপুনি কেছকেইটা আনিব, আমি অপাৰেশ্যন হস্পিটেলত আমি অপাৰেশ্যন কৰিম। কিন্তু এতিয়া হয়তো চৰচাপৰিত শিক্ষা যথেষ্ট ল'ৰা ছোৱালী তেওঁলোকক শিক্ষাত আগবাঢ়িছে, আৰু চৰকাৰৰ ফালেও নিশ্চয় বহুত ৰাস্তা ঘাটৰ উন্নতি হৈছে, ইলেক্ট্ৰিচিটি হৈছে, মানুহখিনি আগতকৈ সুবিধা বেছি পাইছে। গতিকে এতিয়া মই দেখিছোঁ, মই ৰিচেণ্টলি মই এতিয়াও মাজে মাজে NSMৰ পৰা মই কেম্প কৰিব যাওঁ, খাৰুপেটীয়াৰ মাজতে গৈছিলোঁ, মৰিগাঁৱত গৈছোঁ, তাত এনেকুৱা হৈছে, তাত যিখিনি মানে ইমিগ্ৰেণ্ট পপুলেশ্যনৰ বেছিখিনি মানুহ আহে, 190 গৰাকী মুছলিম মহিলাই আহে, কিন্তু তেওঁলোকক কোনো মটিভেশ্যনৰ দৰকাৰ নাই। ইভিন মই যদি 30টা অপাৰেশ্যন কৰিব পাৰোঁ, 60গৰাকীয়ে বাহিৰত মানে ভিৰ কৰি থাকে, আশাই ক'লে ছাৰ এইখিনি পেচেণ্ট ঘূৰাই নিব নোৱাৰোঁ, আপুনি যেনেকৈ হ'লেও কৰিব লাগিব, যিটো হয়তো মোৰ দ্বাৰা সম্ভৱ নহয়, কাৰণ আজিকালি আমাক নিয়ম কৰি দিছে 30টাতকৈ বেছি ঘণ্টা মানে অপাৰেশ্যন কৰিব নোৱাৰি। গতিকে মই দেখিছোঁ যে এতিয়া আৰু তেনেকুৱা সমাজত মই সেই যিটো বাধাৰ প্ৰাচীৰটো নাই যেনেই লাগিছে, হয়তো ঠাই বিশেষে কিছুমান ঠাইত হ'ব পাৰে, কাৰণ আমিতো মই চব ঠাইতে যোৱা নাই, কিন্তু যিবিলাক ঠাইত গৈছোঁ মই তেওঁলোকৰ সঁহাৰি ভালেই পাইছোঁ। বাস্তৱ কথাটো কি যে মহিলা বা নাৰীৰ ব্যক্তিগতভাৱে মই ক'ব গ'লে কোনো হিন্দু মুছলমান বুলি কথা নাই, দৰিদ্ৰতা দৰিদ্ৰতা হিন্দু নাৰীগৰাকীৰ যেনেকুৱা যন্ত্ৰণা, দৰিদ্ৰতা মুছলমান নাৰীগৰাকীৰ একে যন্ত্ৰণা। এগৰাকী নাৰীয়ে কোনো কাৰণতেই অধিক সন্তান জন্ম দি দৰিদ্ৰতাৰ বোজা লৈ নিজে ভিখাৰীৰ নিচিনা জীৱন যাপন কৰক, তেওঁলোকেও বিচাৰে তেওঁলোকৰ সন্তান কমে থাকক, কিন্তু সেই সমাজৰ যে একচাম মানুহে কিছুমান, মই কৈছোঁ যে ধৰ্মৰ নামতে হওক, কুসংস্কাৰৰ নামতে হওক, কেতবোৰ কথা অহৰহভাৱে কৈ থাকি থাকি সমাজখনক আলটিমেটলি এই নাৰী যিসকলে আগবাঢ়ি আহিব খোজে তেখেতসকলকো পিছুৱাই ৰাখিব খোজে, কিন্তু নাৰীয়ে নাৰীৰ মৰ্যাদা, নাৰীয়ে নাৰীয়ে বুজি পায় কাৰণে নাৰী সমাজ বিৰুদ্ধে কোনো কাৰণে মহিলা সবলীকৰণ কৰিব লাগিব। আমাৰ এই আলোচনা অব্যাহত থাকিব, তাৰ মাজতে ল'ব লাগিব চমু বিৰতি।